हेलो एवरीवन, सभी को नमस्कार। সকলোকে নমস্কাৰ কৰিছোঁ, জনাইছোঁ। তো বৰ্তমান মই আপোনালোকৰ আগত এটা টপিক লৈ আহিছোঁ। সেই টপিকটো হৈছে আপোনাৰ কম্পিউটাৰৰ নলেজ। তো কম্পিউটাৰ নলেজটো কিয় আমাৰ অতিকৈ প্ৰয়োজনীয় হৈ আছে বৰ্তমান যুগত। তো কম্পিউটাৰ নলেজটো অতিকৈ প্ৰয়োজন। তো বৰ্তমান যিহেতু কিছুমান জব নটিফিকেশ্যন আপোনাৰ আগত মই লৈ আহিছিলোঁ প্ৰিভিয়াছ যিটো ভিডিঅ'ত। তো আজি মই ক'ম যে কম্পিউটাৰ নলেজ কিয় ইম্পৰ্টেণ্ট, কিয় কম্পিউটাৰ নলেজ থকাটো দৰকাৰ। তো যিসকলে কেণ্ডিডেটে বা কম্পিউটাৰ নাজানে সিহঁতে যাতে সোনকালে কম্পিউটাৰ নলেজটো লৈ লয় বা কম্পিউটাৰ চেণ্টাৰত গৈ এটা কম্পিউটাৰ কোৰ্চ লৈ লয় বা কম্পিউটাৰ যদি কিনিব পাৰে কম্পিউটাৰ এটা লৈ ফালে যাতে অভ্যাস কৰে। তো আজিকালি বহুতেই দৰকাৰ কম্পিউটাৰ জনাটো। তো কম্পিউটাৰ নলেজটো আজিকালি যেনেকৈ প্ৰয়োজন ঠিক তেনেদৰে আমাৰ আজিকালি নতুন নতুন যিটো প্ৰচেছ, তো সেই প্ৰচেছবিলাকতো আমাৰ কম্পিউটাৰ মানে ছিষ্টেমটো আপগ্ৰেড হৈ আছে। তো বিশেষকৈ এটা জবৰ মানে বিষয়ে আপোনালোক ক'ম। যিবিলাক কেণ্ডিডেটে বাহিৰৰ পাৰৰ পৰা ধৰি লওক ডিপাৰ্টমেণ্টত যিবিলাক জব কৰি আছে বা বাহিৰত যিখিনি আছে, সিহঁতে যদি চেণ্ট্ৰেল আৰ্ম পুলিচ ফ'ৰ্চৰ মানে CAPFৰ ভিতৰত যদি এটা ভাল পষ্ট ল'বলৈ বিচাৰিছে, যিটো পষ্টত ডিউটি বা অপাৰেশ্যন ডিউটি নাই বা GD ডিউটি নহয়, তো তাৰ বাহিৰে এটা পষ্ট আছে, সেইটো হৈছে হেড কনষ্টেবল মিনিষ্ট্ৰিয়েল। সেই মিনিষ্ট্ৰিয়েল পষ্টটো আপোনাৰ CAPFৰ আণ্ডাৰত যেনেকৈ CRPF, BSF, SSB সকলোখিনি ডিপাৰ্টমেণ্টতে আছে। তো সেই ডিপাৰ্টমেণ্টত মানে এই ভেকেঞ্চি ওলায় সময়ে সময়ে। তো সেই ভেকেঞ্চিত ফিমেল মেল দুয়োটাৰে ওলায়, ভেকেঞ্চিও ভালেখিনি দিয়ে। তো সেই ভেকেঞ্চিটোত এপ্লাই কৰা কোনবিলাক কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব। তো ধৰি লওক আপুনি 12 পাছ কৰিছে, তো আপুনি বাহিৰৰ ফালৰ পৰাও কৰিব পাৰিব আৰু ডিপাৰ্টমেণ্টৰ ফালৰ পৰাও কৰিব। যদিহে ডিপাৰ্টমেণ্টেলি ওলায় তেতিয়া ডিপাৰ্টমেণ্টেলিও কৰিব পাৰিব। আৰু ডিপাৰ্টমেণ্টেলৰ কৰাৰ প্ৰচেছটো আপোনালোকক দেখুৱাম। তো যেনেকৈ মই টাইপ কৰি আছোঁ ইয়াতে হেড কনষ্টেবল মিনিষ্ট্ৰিয়েল। হেড কনষ্টেবল মিনিষ্ট্ৰিয়েল, যাক শ্বৰ্ট ফৰ্মত আমি কি বুলি কওঁ HCM। তো HCM জবটো বহুতেই ভাল জব। আপুনি ফেমিলি ৰাখি নিজৰ জবটো কৰিব পাৰিব। অফিচ টাইমত 10টা বজাত গ'লে আৰু এইফালে সন্ধিয়া 4টা বজাত আপুনি অফিচ শেষ হয়। তো যদিহে এই পষ্টটোত আপোনালোকে ইচ্ছুক কৰিব, যদি এপ্লাই কৰিব বিচাৰিছে তেনে কৰিব পাৰিব। ইয়াৰ ভেকেঞ্চি বৰ্তমান 2 মাহ আগতে ওলাই গ'ল, তো আৰু নেক্সট ভেকেঞ্চি ওলাব। তো আপোনালোকে সেই অপেক্ষা যদি কৰিব বিচাৰে তেনেহ'লে এতিয়াৰ পৰা আপোনালোকে কিছুমান প্ৰিপাৰেশ্যন ষ্টাৰ্ট কৰক। তো আমি এই হেড কনষ্টেবল মিনিষ্ট্ৰিয়েল পষ্টটোত প্ৰচেছটো কেনেকুৱা হয় আপোনালোকক জনোৱাম। 1 নম্বৰ প্ৰচেছত আপোনাৰ কি হ'ব, 1 নম্বৰত আপোনাৰ হ'ব CBT। CBT মিনছ কম্পিউটাৰ বেছড টেষ্ট। কম্পিউটাৰ বেছড টেষ্ট। চ' কম্পিউটাৰ সেইকাৰণে কৈছোঁ, আজিকালি যিমানখিনি এক্সাম ষ্টেটৰে হওক বা চেণ্ট্ৰেলে হওক, যিমানখিনি এক্সাম কণ্ডাক্ট কৰে CBT বেছডতে হয়। কি এক্সামটো CBT বেছডতে পাতে। তো সেনেকুৱা হ'লে কি ৰিজাল্টটো ভাল হয়, শুদ্ধ হয়। তো নেক্সট CBT হোৱাৰ পিছত যদি CBT আপুনি কোৱালিফাই কৰে তেতিয়া আপোনাৰ এটা মেৰিট ওলাব। সেই মেৰিটত আপুনি যদি আহে তেতিয়া আপোনাৰ 2 নম্বৰ প্ৰচেছটো হ'ব আপোনাৰ কি হ'ল টাইপিং টেষ্ট। টাইপিং
টেষ্ট টাইপিং টেষ্টত আপোনাক এটা কিছুমান টাইপিং টেষ্ট কিয় দিছে? তো টাইপিং টেষ্টটো দিয়াৰ কাৰণ কি হ'ল, আপোনাৰ জব যিটো প্ৰফাইল সেইটো আছে আপোনাৰ কম্পিউটাৰ বেছডত। অফিচত যিখিনি কম্পিউটাৰত আপুনি কাম কৰিব লাগিব, তো টাইপিং কৰা স্পীড থাকিব লাগিব। তো সেইকাৰণে আপুনি ঘৰতে মোবাইল আনক, মোবাইলটো লওক, অটিজি এটা কিনক, কীবৰ্ড লগাওক, যদি কম্পিউটাৰ মোবাইলতে আপুনি টাইপিং প্ৰেক্টিচ কৰি থাকক। ডিপাৰ্টমেণ্টেলিখিনিকো কৈছোঁ আৰু ফ্ৰেছ যিখিনি কেণ্ডিডেট সেইখিনিকো কৈছোঁ, আপোনালোকে ধামাধাম প্ৰেক্টিচ কৰক। ইয়াতে টাইপিঙৰ প্ৰচেছটো আছিলে আপোনাৰ 1 মিনিটত। 1 মিনিটত আপোনাৰ লাগে কমেও 40 ৱৰ্ডছ। 1 মিনিটত আপুনি 40টা ৱৰ্ড কৰিব পাৰিব যদি আপুনি ঘৰত প্ৰেক্টিচ কৰি থাকে। 40টা ৱৰ্ড যদি আপুনি কৰিব পাৰে, তাতে এক্সামত আপুনি কোৱালিফাইড। তো যদি সেইকাৰণে আপোনালোকে যদি এই পষ্টটো যদি এপ্লাই কৰিব বিচাৰিছে, তেনে আপোনালোকে এইটোৱে ষ্টাৰ্ট কৰক টাইপিঙৰ। তো ময়ো ট্ৰাই কৰি আছোঁ, মই টাইপিং প্ৰেক্টিচ কৰি আছোঁ মোবাইলতে। মই কীবৰ্ড লগাই, লেপটপ আছে ঘৰত, তো মই ইয়াতে আনিব নোৱাৰোঁ। তো গতিকে মই ইয়াতে প্ৰেক্টিচ কৰি আছোঁ। মই বৰ্তমান 35, 37 পাইছেগৈ টাইপিং। তো আপোনালোকে যদি টাইপিং প্ৰেক্টিচ কৰে আপোনালোকৰ নিশ্চয় হ'ব, আৰু কীবৰ্ডটো ভাল লওক। তো সেইকাৰণে মই কৈছোঁ। তো নেক্সট আহিব আপোনাৰ টাইপিং টেষ্টৰ পিছত 3 নম্বৰ ফিজিকেল টেষ্ট। ফিজিকেল টেষ্টত আপোনাৰ কি হ'ব? ৰানিং। আপোনালোকে গম পায়, ৰানিং আপোনাৰ আছে 1600 ৰানিং হ'ব, 1600 মিটাৰ ৰানিং হ'ব, আৰু টাইমটো আপোনালোকক এভেইলেবল দিব। নেক্সট হ'ব আপোনাৰ মেডিকেল টেষ্ট। মেডিকেল টেষ্ট এভৰিথিং চাব আপোনালোকৰ, বডি, হোল বডি। গোটেই বডি পাৰ্টটো আপোনালোকক চেক কৰিব। আপোনালোকে গমেই পায় সকলো মেডিকেলত কি চেক কৰে, ওপৰৰ পৰা একদম তললৈকে টোটেল বডি আপোনালোকে চেক কৰিব। মেডিকেল হোৱাৰ পিছত আপোনালোকৰ ডকুমেণ্টছ ভেৰিফিকেশ্যন হ'ব। ডকুমেণ্টছ ভেৰিফিকেশ্যন যদি কমপ্লিট হৈ যায়, প্ৰচেছ যদি কমপ্লিট হয়, আপোনালোকৰ কি হ'ব? আপোনালোকৰ মেৰিট ওলাব। মেৰিট বেচিছ আপোনালোকে কাট অফ ওলাব। কাট অফ যদি আপোনাৰ মাৰ্কৰ লগত মিলে, তেতিয়া আপুনি কোৱালিফাইড, আপোনালোকে জবটো কনফাৰ্ম আপোনালোকে পাইছে। তো ঠিক তেনেদৰে মই আপোনালোকক কৈছোঁ যে আপোনালোকে ভালদৰে যদি এই পষ্টত এপ্লাই কৰিব বিচাৰে, তেনেহ'লে আপোনালোকে কি কৰক? ভালদৰে পঢ়ক আৰু টাইপিং টেষ্ট কৰক। মই বৰ্তমান টেষ্ট কৰি আছোঁ, টাইপিং প্ৰেক্টিচ কৰি আছোঁ। তো মই কিছুমান আপোনালোকক টাইপিং টেষ্টত মই কিছুমান নমুনা দেখাম। মোৰ টাইপিং স্পীড কিমান আপোনালোকক দেখাম। মই কিছুমান ইয়াতে কুৱেশ্যন মই পঢ়ি আছোঁ। এইটো যেনেকৈ উইচ অফ দ্য ফলোয়িং ইজ নট, এইটো মই টাইপিং কৰি আছোঁ। উইচ অফ দ্য ফলোয়িং which of the following is not a factor, which is not a factor, which should be main planning for family. এটা কুৱেশ্যন হয়, এইটো মই আপোনালোকক টাইপিং কৰি দেখাইছোঁ, জাষ্ট দেখাইছোঁহে কেনেকুৱা মোৰ স্পীড। আপোনালোকক আৰু এটা টাইপিং কৰি দেখুৱাম। তো আপোনালোকে কেনে হয় আপোনালোকে ক'ব। স্পীড অকণমান বাঢ়িছে মোৰো। মই 1 বছৰ কমেও প্ৰেক্টিচ কৰিছোঁ, যিটোৱে কম্পিউটাৰ ক্লাছৰ দ্বাৰা। Who among the following describe the concept of
expanding universe তো গতিকে এইটো মোৰ টাইপিঙৰ প্ৰচেছ আৰু মই আপোনালোকক দেখাম ক'ত টাইপিং প্ৰেক্টিছ কৰোঁ। মই এটা এপ্লিকেশ্যন আছে আপোনাৰ টাইপিং টেষ্টৰ, ইয়াতো আপোনালোকে টাইপিং টেষ্ট কৰিব পাৰিব মোবাইলৰ যোগেদি। তো আপোনালোকক দেখুৱাম মই আপোনাৰ টাইপিং টেষ্টটো, চেণ্টেঞ্চ প্ৰেক্টিছ কৰিম মই। তো দেখা পাইছে এইখিনি মই প্ৰেক্টিছ কৰিম। বাট অকণমান ভুল হৈ যায় কেতিয়াবা, টাইপিংখন মোৰ অলপ কীবৰ্ডখন অলপ মোৰ সৰু হয়, সেইকাৰণে মই ভালকৈ কৰিব পৰা নাই। হ'লেও মই চেষ্টা কৰি আছোঁ ডেইলি। তো মই দেখাইছোঁ মোৰ 25টা ৰং হৈছে, এইখিনি মই আপোনালোকক আগত দেখাইছোঁ। 25টা ৰং আৰু 58টা কাৰেক্ট, বহুতখিনি মানে একুৰেঞ্চি ঠিকে আছে। তো গতিকে আপোনালোকে এনেকুৱা প্ৰেক্টিছ কৰক, নিজকে অলপ কষ্টৰ ভাৱে ঠেলি দিয়ক, তেতিয়াহে আপোনালোকৰ ভাল হ'ব। যদিহে ডিফেন্সৰ এইটো হেড কনষ্টেবল মিনিষ্টাৰিয়েলটো যদি আপোনালোকে দিব বিচাৰিছে ভাল জব, তো এইখিনি মই সামৰণি মাৰিছোঁ। আৰু যদি ভিডিঅ'টো ভাল লাগে শ্বেয়াৰ কৰি দিব, যদি বেয়া পাইছে শ্বেয়াৰ নকৰিব, ডিছলাইক কৰিব বেয়া পালে। আৰু অলপ যদি সঁহাৰি পাওঁ আপোনালোকৰ পৰা, তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব, শ্বেয়াৰ কৰি দিব। এইখিনিয়ে মই ক'লোঁ, বেলেগৰ নিচিনা লাইক কিবা কৰি দিব মই কোৱা নাই, জাষ্ট মই ইমানতে সামৰি মাৰিছোঁ। অ'কে, থেংক ইউ।